মোৰ বেয়া লাগে দেউতা, তোমাক পইচা খুজিবলৈ মোৰ বেয়া লাগে। তুমি এই ঠেলাখনতে ইমান গধুৰ গধুৰ বস্তু লৈ যাব পাৰা, মইনো দুদিন খোজকাঢ়ি কিয় আহিব নোৱাৰিম দেউতা? Thank you.
সেইজনী দেখোন আমাৰ মাজনী অ তাই খোজকাঢ়ি আহিল যে আজি তাই হাতত থাকি আজি পইচাই নাই অ মাজনী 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 তুমি খোজকাঢ়ি আহিছা কিয় তুমিতো ক'ব পাৰা পইচা নাই বুলি বাৰু হ'ব দিয়া তেতিয়াহ'লে মোৰ গাড়ীতে উঠা নালাগে নালাগে উঠা একো নহয় উঠা কম কষ্ট কৰিছা এইকেইদিন তুমিতো ক'ব পাৰা উঠা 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 নালাগে মাজনী নালাগে দিয়া মই তোমাতকে বহুত গধুৰ গধুৰ বস্তু কঢ়িয়াও তুমি সৰু ছোৱালী তুমি তুমি ইমান দূৰ খোজকাঢ়ি আহা মোৰ মই বৰ দুখ পাইছোঁ মাজনী আৰু তুমি তেনেকুৱা নকৰিবা কিন্তু দেই দেই তুমি অন্তত মোক যদি ক'লাহেঁতেন মইতো যেনেকেই নহওক মই কাৰ কাৰণেনো ঠেলাখন পাই আছোঁ কোৱাচোন একো নহয় দেউতা ময়ো কষ্ট কৰিম ময়ো ভালকৈ পঢ়িম দেউতা এদিন ময়ো চাকৰি কৰিম অঁ মাজনী তুমি ডাঙৰ মানুহ হ'বই লাগিব নহ'লে নহ'লে মোৰ ইমান কষ্ট সাৰ্থকতা থাকিব জানো কোৱাচোন মাজনী আপুনি আৰু কাম নেপালে বিচাৰি ইমান ডাঙৰ ছোৱালী এজনী ঠেলা পঠাই আৰু
তাইও বৰ লাজ লগা নাই লাজ লগা নাই কিয় মই এখন চলাই এখন চলি আছো হ্যাঁ মোৰ এখনত উঠি অহাত কি ভুল হৈছে কোৱাচোন কি ভুল হৈছে ইমান দামে বুইছা যদি লাগাই শুনা কমকমতো আহিব পাৰিলে তোমালোকৰ কাৰণে সেই ডাঙৰ ডাঙৰ গাড়ী আছে নহয় মাৰুতি সুজুকি বুজা নাই এলটো এইবিলাক কিবা কিবি আছে নহয় যেনেকে তোমালোকৰ কাৰণে সেইকেইখন গাড়ী এইখনো মোৰ ঠিক বুজিছা নাই মোৰ মানত সেই মাৰুতি সুজুকি বুজিলা বুজিছা এইখনেই মোৰ জীৱন এইখনৰ জৰিয়তে তাই পঢ়িও আছে বুজিছা ঠিক আছে যাওক মাজনীও দেউতা তুমি লাজ কৰিছা নকৰিবা এটা চাম মানুহ তেনেকুৱাই বুজিছানে কাৰণ সিহঁতে মাক দেউতাকে সিহঁতক সুখ দিছে বুজিছানে ধনী ঘৰত জন্ম লৈছে নহয় জানো হে সিহঁতৰ ডাঙৰ ডাঙৰ গাড়ী আছে সিহঁতে লাজ নাপায় আমাৰ নিচিনা মানুহবিলাকক সিহঁতে তেনেকৈয়ে হাঁহেও মাজনী তুমি তুমি সেইকাৰণে দেখুৱাব লাগিব ডাঙৰ মানুহ হৈছিলে সিহঁতক দেখুৱাই দিব লাগিব তুমি লাজ নকৰিবা